আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজি খবৰটো আমাৰ টিউটৰ শিক্ষকসকলৰ এটা গুৰুত্বপূৰ্ণ খবৰ আছে, নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্কিপ নকৰি সকলোৱে ভিডিঅ' চাই থাকিব। যিহেতু আমাৰ টিউটৰ শিক্ষকসকলৰ বৰ্তমান কি অৱস্থা চলি আছে নিশ্চয় আপোনালোকে গম পায়। আমাৰ টিউটৰ শিক্ষকসকলৰ বিভিন্ন গ্ৰুপত বিভিন্ন ধৰণে তেখেতসকলে আলোচনা কৰি আছে আৰু নিশ্চয়কৈ আমাৰ চেণ্ট্ৰেল কমিটি এই তেখেতসকলে সমালোচনাও কৰিছে। এয়া আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে খুবেই এটা দুৰ্ভাগ্যবশত বুলি ক'ব লাগিব, কাৰণ আমাৰ টিউটৰ শিক্ষকসকলে যিটো সমস্যাত ভুগি আছে, কাৰণ আমাৰ প্ৰতিজন টিউটৰ ছাৰসকলৰ উপলব্ধিৰ বাহিৰে এইটো কোনো উপলব্ধি কৰিব নোৱাৰে। আৰু সেয়ে তেখেতসকলে আমাৰ চেণ্ট্ৰেল কমিটিক যিখিনি এই চেণ্ট্ৰেল কমিটিয়ে যিমানবিলাক কাম আগবঢ়াই গৈ আছে সেইখিনি চেণ্ট্ৰেল কমিটিয়ে স্পষ্টভাৱে নজনোৱাৰ কাৰণে আমাৰ বিভিন্নজনে বিভিন্ন ধৰণে হোৱাটছআপ গ্ৰুপত আমাৰ চেণ্ট্ৰেল কমিটিক দোষাৰোপ কৰি মন্তব্য কৰি আহিছে। আৰু নিশ্চয়কৈ চেণ্ট্ৰেল কমিটিয়ে সেইখিনি বাৰ্তা পাইছে বুলি মই ভাবিছোঁ। আৰু আমাৰ চেণ্ট্ৰেল কমিটিও সেইখিনি যিখিনি কাম কৰি আছে সেইখিনি কামৰ গঠন তেখেতসকলে অসমান হ'লেও দাঙি ধৰিছে। ইয়াৰ নিশ্চয়কৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, আপোনালোকে স্ক্ৰিপ নকৰি সকলোৱে ভিডিঅ' চাই থাকিব। ইয়াত লিখিছে সৰ্দাৰ ছাৰ বাইদেউসকল, বিভিন্ন গ্ৰুপত তথা বিভিন্ন ধৰণৰ মন্তব্যবোৰ চাই আছোঁ। ভাবিছিলোঁ সভাপতি সম্পাদক মহোদয়ে কিবা লিখিব আৰু নিলিখিলে, আৰু সম্পাদক মহোদয়ে এই গ্ৰুপত অলপ লিখিছিল যদিও সকলো গ্ৰুপত শ্বেয়াৰ নহ'ল, যাৰ বাবে হয়তো ইফালে বিতৰ্ক হৈ আছে। যি কি নহওক, মোৰ ফালৰ পৰা ক'ব বিচাৰোঁ যে প্ৰথমতে আমাৰ মঞ্জুৰী ফাইল গতানুগতিকভাৱে চলি আছে আৰু অতি সোনকালে অৰ্ডাৰ ওলাব। জানুৱাৰী 2023ৰ পৰা এপেক হৈ য'ত মাত্ৰ 1,200 টকা বাঢ়িব। নিশ্চয়কৈ আপোনালোকে গম পায় যে আমাৰ যিহেতু চেলাৰী বৃদ্ধিৰ কথা আছিলে দুবছৰৰ পাছত, আৰু এইখিনি কিমান বৃদ্ধি হ'ব নিশ্চয় আপোনালোকে গম পায়, 1,200 টকাকৈ বৃদ্ধি হ'ব। আৰু সেইখিনি বৃদ্ধি হৈনো আমাৰ টিউটৰ শিক্ষকসকলৰ দৰমহা কি হ'ব সেয়া আমাৰ প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে গম পায়। তথাপিও আইনত যিখিনি উল্লেখ আছে সেইখিনি বৃদ্ধি হ'ব বুলি চেণ্ট্ৰেল কমিটিয়ে জনাইছে, আৰু সেয়ে সেইখিনি ফাইলৰ প্ৰচেছ যিখিনি গতি সেইখিনি হয়তো চলি আছে। আৰু 2023ৰ 1 জানুৱাৰীৰ পৰা সেইখিনি হয়তো আমি 1,200 টকাকৈ বৃদ্ধিৰ যিখিনি মঞ্জুৰি সেইখিনি পাবলৈ সক্ষম হ'ব। আৰু তেখেতসকলে সেইখিনি ফাইলৰ কথা কৈছে, এইখিনি ফাইল মানে যিখিনি অৰ্ডাৰ ওলাব সেইটো খুব সম্ভৱ অতি সোনকালে ওলাব বুলি তেখেতসকলে ইয়াত জনাইছে। আৰু ইয়াৰ পাছত কৈছে যে আমি কিন্তু এই ফাইলৰ ফিছত যোৱা নাই। তেখেতসকলে যিখিনি আমাৰ চৰকাৰী ৰোল মতে যিখিনি 1,200 টকাৰ বৃদ্ধি হ'ব বা 2017ৰ আইনৰ মতে যিখিনি আমাৰ দুবছৰৰ পাছত যিখিনি বৃদ্ধি হ'ব 1,200 টকা সেইখিনি ফাইলৰ পিছে তেখেতসকলে যোৱা নাই বুলি ইয়াত উল্লেখ কৰিছে। কাৰণ এইটো অৰ্ডাৰ দিয়াৰ পিছত আমি মঞ্জুৰী বৰুৱাৰ বা টিউটৰ বা টিচাৰ হোৱাত অলপ দেৰি হ'ব, আৰু সেই মঞ্জুৰী যদি বৃদ্ধি কৰে তেনেহ'লেকে আমাৰ টিউটৰটো টিচাৰ হোৱা বা আমাৰ যিখিনি মঞ্জুৰী যিমানখিনি বৃদ্ধি হ'ব লাগে সেইখিনি হয়তো অকণমান দেৰি হ'ব বুলি তেখেতসকলে জনায়। আৰু ইয়াৰ পাছত উল্লেখ কৰিছে যে কাৰণ এইটো অৰ্ডাৰ দিয়াৰ পিছত মঞ্জুৰী বৰুৱা টিউটৰটো টিচাৰ হোৱাত অলপ দেৰি হ'ব, সেয়েহে আমি 19 জুলাইৰ আলোচনাৰ ওপৰত গুৰুত্ব দি কাম কৰি আছোঁ। যিহেতু আমাৰ যিখিনি আইনত উল্লেখ কৰা আছে সেইমতে যদি আমাৰ চেলাৰীটো যদি বৃদ্ধি হয় তেনেহ'লে নিশ্চয়কৈ আমাৰ টিউটৰটো টিচাৰ হোৱা বা আমাৰ যিখিনি মঞ্জুৰী যিমান বৃদ্ধি হ'ব লাগে সেইখিনি অলপ দেৰি হ'ব বুলি ইয়াত উল্লেখ কৰিছে। আৰু সেইকাৰণে আমাৰ চেণ্ট্ৰেল কমিটিয়ে সেইখিনি ফাইলৰ লগত তেখেতসকলে আগ বা গুৰুত্ব দিয়া নাই বা তেখেতসকলে সেইখিনি ফাইলৰ পিছে দৌৰা নাই বুলি ইয়াত উল্লেখ কৰিছে। যিহেতু আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ শিক্ষা উপদেষ্টা ননীগোপাল মহন্ত ছাৰৰ লগত আমাৰ চেণ্ট্ৰেল কমিটিত আলোচনাত মিলিত হৈছিলে 19 জুলাই তাৰিখে, আৰু 19 জুলাই তাৰিখত এটা গুৰুত্বপূৰ্ণ এটা নথিচ বা মঞ্জুৰি আমাৰ টিউটৰ শিক্ষকসকলে দাবী জনাইছিলে। আৰু সেই দাবীৰ এই প্ৰতি আমাৰ ননীগোপাল মহন্ত ছাৰে সেইখিনি দাবী তেখেতসকলে মানি লৈ অসম চৰকাৰলৈ এটা ফাইল পঠায়, আৰু সেই ফাইলৰ ওপৰতহে তেখেতসকলে গুৰুত্ব দিয়াৰ কথা ইয়াত উল্লেখ কৰিছে। আৰু সেয়ে তেখেতসকলে আমাৰ ননীগোপাল মহন্ত ছাৰে যিধৰণে ফাইলখনত আমাৰ দৰমহাৰ বৃদ্ধিৰ বিষয়ে উল্লেখ কৰিছিলে সেই বিষয়ে তেখেতসকলে ইয়াত দাঙি ধৰিছে। ইয়াৰ নিশ্চয়কৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে স্ক্ৰিপ নকৰি সকলোৱে ভিডিঅ'টো চাই থাকিব। আৰু ইয়াত কৈছে যে মাননীয় শিক্ষা উপদেষ্টা মহোদয়ে ছায়েন্স টিচাৰক 22,000 আৰু আৰ্থৰ টিচাৰক 20,000 লগতে প্ৰতি বছৰে 3% ইনক্ৰিমেণ্ট দৰি প্ৰস্তাৱ দিছে, আৰু সেই ফাইলটোত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ডিৰেক্টৰ অফিচত পঠিয়াইছে। খুবেই এটা গুৰুত্বপূৰ্ণ বিষয় যিহেতু আমাৰ টিউটৰ শিক্ষকসকলৰ সামান্য এটা মঞ্জুৰি পায় নিশ্চয় আপোনালোকে এইটো গমেই পায় 10,800 টকাকৈ, আৰু ছায়েন্সৰ টিচাৰকেইটাই আপোনাৰ 11,800 টকা কিবা এটা পায়, এয়া নিশ্চয় আপোনালোকে গম পায়। আৰু সেয়ে আমাৰ শিক্ষা উপদেষ্টাগৰাকীৰ লগত আমাৰ চেণ্ট্ৰেল কমিটিয়ে যিদিনা আলোচনা হৈছিলে সেই আলোচনাত মিলিত হৈ আমাৰ দৰমহাৰ বৃদ্ধিৰ কথা তেখেতসকলে গুৰুত্ব দিছিলে, আৰু সেয়ে আমাৰ
ননীগোপাল মহন্ত ছাৰে যিখিনি প্ৰস্তাৱ মাননীয় মুখ্যমন্ত্ৰীলৈ পঠাইছে, সেই প্ৰস্তাৱত ছায়েন্স টিচাৰৰ 22,000কৈ তাৰ চেলাৰি বৃদ্ধিৰ কথা উল্লেখ আছিলে, আৰু আৰ্টছৰ যিখিনি টিউটৰ আছে সেই টিউটৰসকলক 20,000কৈ টকা দিয়াৰ তেখেতসকলে প্ৰস্তাৱ লৈছে, আৰু প্ৰতি বছৰে আমাৰ 3% ইনক্ৰিমেণ্ট বৃদ্ধি হ'ব লাগে বুলি এটা প্ৰস্তাৱ তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰীলৈ পঠাইছিলে, আৰু সেই ফাইলটো মাননীয় মুখ্যমন্ত্ৰী এই মহোদয়ে তেখেতৰ অফিচৰ পৰা ডিৰেক্টৰ অফিচলৈ পঠিয়াইছে বুলি তেখেতসকলে জানিব দিছে, আৰু সেয়া খুবেই এটা আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা পজিটিভ খবৰ বুলি ক'ব লাগিব, যিহেতু আমাৰ চেণ্ট্ৰেল কমিটিয়ে লাগি আছে, আৰু চেণ্ট্ৰেল কমিটি লাগি থকাৰ পাছত সেইখিনি হয়তো পাবলৈ আমি সক্ষম হ'ম, আৰু নিশ্চয়কৈ হয়তো দেৰি হৈছে, দেৰি হ'লেও আমি যিখিনি আমাৰ চেণ্ট্ৰেল কমিটিয়ে লাগি আছে তেনেহ'লে নিশ্চয় তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিবই লাগিব। আৰু ইয়াৰ পাছত কৈছে যে সেই ফাইলটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ডিৰেক্টৰ অফিচলৈ পঠিয়াইছে, আৰু ডিৰেক্টৰ মহোদয়ে চালি জাৰি চাই অতি সোনকালে প্ৰস্তাৱ প্ৰেৰণ কৰিব লাগে, আৰু তেতিয়াহে কেবিনেটত বা বিধানসভাত পাছ কৰিব পাৰিব। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ বিষয় বা গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে। মাননীয় মুখ্যমন্ত্ৰীয়ে যিখিনি প্ৰস্তাৱ আমাৰ ননীগোপাল মহন্ত ছাৰে মাননীয় মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিছিলে, আৰু সেইখিনি প্ৰস্তাৱ মাননীয় মুখ্যমন্ত্ৰীয়ে ডিৰেক্টৰ অফিচলৈ পঠিয়াইছে, আৰু ডিৰেক্টৰ অফিচে সেইখিনি চালি জাৰি চাই মেলি এই আকৌ পুনৰ মাননীয় মুখ্যমন্ত্ৰীলৈ এইখিনি পঠাবগৈ লাগিব, আৰু তেতিয়াহে নিশ্চয়কৈ আমাৰ কেবিনেটত বা বিধানসভাত সেইখিনি প্ৰস্তাৱ গ্ৰহণ কৰি আমাৰ টিউটৰ শিক্ষকসকলৰ দৰমহাৰ বৃদ্ধিৰ বিষয়ে তেখেতসকলে আমাৰ টিউটৰসকলক ভাল খবৰ দিব পাৰে বুলি তেখেতসকলে জনাইছে, আৰু সেই ফাইল সভাত পাছ কৰিব পাৰিব, আৰু সেই ফাইলটোৰ লোকেশ্যন পোৱাত কিছু বিচ্যুতি হৈছিলে ইয়াৰ, আৰু কৈছে যে যিখিনি ফাইল ক'ত আছে সেইখিনি তেখেতসকলে গম পোৱাত কিছু বিচ্যুতি হৈছিলে বুলি কৈছে চেণ্ট্ৰেল কমিটিয়ে, আৰু পিছত মই আৰু তালুকদাৰ ছাৰ এই ফাইলৰ কাম আগবঢ়াই লৈ গৈ আছোঁ, আৰু পিছত আমাৰ তালুকদাৰ ছাৰ আৰু আমাৰ শ্বেখ আব্দুল্লা ছাৰে সেইখিনি ফাইল আগবঢ়াই নিছে বুলি ইয়াত উল্লেখ কৰিছে। খুবেই এটা আমাৰ কাৰণে ভাল খবৰ বুলিয়েই ক'ব লাগিব, যদি সেইখিনি প্ৰচেছ যদি অতি সোনকালেই হয় আমাৰ টিউটৰ শিক্ষকসকলে সামান্য হ'লেও যিখিনি বৃদ্ধি হ'ব সেই বৃদ্ধিৰ দ্বাৰা শাখা এটা পাব, আৰু অতি সোনকালে যেন আমাৰ টিউটৰ শিক্ষকসকলক টিচাৰৰ পৰা আপগ্ৰেড কৰি সেয়া চেণ্ট্ৰেল কমিটিয়ে যেন জোৰ দি আলোচনাত বহে বা তেখেতসকলে যেন মাননীয় মুখ্যমন্ত্ৰীক সেইখিনি দাবী জনায় সেয়া আমি কামনা কৰিম। ইয়াৰ পাছত লিখিছে যে দ্বিতীয়তে কথা হ'ল ৰাইজৰ প্ৰতিষ্ঠা আৰু এখন স্কুল ছেল্ফ বেছ, অৰ্থাৎ সেই জেগাতে স্কুলখন থাকিব, আৰু ইয়াত কাৰ কাৰ কি আপত্তি থাকিব পাৰে, আপত্তি কাৰ কৰা সকল বোধ হৈ নিজৰ চাকৰিথৰ বাবে স্কুলত আহিছিল, আমি মাঠি দিছোঁ তাৰ মূল্য কমেও আজিৰ দিনত 1 কোটি হ'ব, আৰু তৃতীয়তে CMক বহুতো বাৰ লগ পোৱাৰ বাবেই আবেদন কৰিছোঁ কিন্তু আজিলৈকে ফৰ্মেলি লগ দিয়া নাই, যিহেতু আমাৰ চেণ্ট্ৰেল কমিটিয়ে ইয়াত উল্লেখ কৰিছে বা দুখ প্ৰকাশ কৰিছে যিহেতু আমি ৰাইজে পতা অনুষ্ঠানখিনি সেই ৰাইজে পতা জেগাতে থাকিব লাগে, ছেল্ফ বেছ হিচাপে সেইখিনি অসম চৰকাৰে গুৰুত্ব দি চৰকাৰৰ যিখিনি সা সুবিধা স্কুলখনত পায় সেইখিনি দিব লাগে বুলিও দাবী জনাইছে, আৰু সেয়ে দুখ প্ৰকাশ কৰি চেণ্ট্ৰেল কমিটিয়ে জনা সেইখিনি জানিব দিছে যে আমাৰ টিউটৰৰ মাজতো হয়তো কিছুমানে ছেল্ফ বেছ স্কুলৰ কাৰণে লাগি থকাৰ কাৰণে তেখেতসকলে সেইখিনি হয়তো বিভিন্ন ধৰণে বিভিন্ন সময়ত চেণ্ট্ৰেল কমিটিক সমালোচনা কৰিছে, আৰু সেয়ে তেখেতসকলে সেইখিনি দুখ প্ৰকাশ কৰি কৈছে যে যিটো ৰাইজে অনুষ্ঠানখন পাতিছে সেই অনুষ্ঠানখন জীয়াবলৈ চেষ্টা কৰিব লাগিব চেণ্ট্ৰেল কমিটিয়ে, সেয়া তেখেতসকলে উচিত চিন্তাই কৰিছে বুলি ময়ো ভাবোঁ, আৰু যিহেতু মাননীয় মুখ্যমন্ত্ৰীক তেখেতসকলে লগ কৰাৰ বিভিন্ন সময়ত বিভিন্ন ধৰণে তেখেতসকলে প্ৰচেষ্টা চলাই আছে কিন্তু ফৰ্মেলিভাৱে মাননীয় মুখ্যমন্ত্ৰী আমাৰ সেই সন্তাক লগ দিয়া নাই বুলি তেখেতসকলে ইয়াত আমাক জানিব দিয়ে, আৰু ইয়াৰ পাছত কৈছে যে কিন্তু বিভিন্ন মিটিঙত লগ কৰা হৈছে আৰু কোনো চতুৰ্থৰ পোৱা নাই, আৰু চতুৰ্থতে আন্দোলনৰ বিষয়ে বা কিবা বিচাৰ যে মই ভাবোঁ আমি এনেকুৱা আন্দোলন কৰিব লাগিব যাতে আমাৰ সকলো ৰাজনৈতিক দলে টিউটৰৰ সমস্যাক এটা জ্বলন্ত সমস্যা বুলি গণ্য কৰে, আৰু তেনেকুৱা আপোনালোকৰ বাবে সকলোৱে প্ৰস্তুত হওক, অহা 12 নৱেম্বৰ তাৰিখে সম্পাদক মহোদয়ে সাধাৰণ সভা দিবলৈ দিয়া হৈছে, আৰু সেই দিনাই আন্দোলন ঘোষণা কৰা হ'ব, আৰু একে লেটাৰেৰে বাবেই আৰু আন্দোলনৰ বাবে প্ৰস্তুত হওক, উক্ত কথাখিনি লিখি থ'বলৈ হ'লে শুদ্ধকৈ পঢ়িব ইতি মুখ্য উপদেষ্টা শ্বেখ আব্দুল্লা। ইয়াৰ নিশ্চয়কৈ আপোনালোকে গমেই পালে আমাৰ শ্বেখ আব্দুল্লা ছাৰে সেইখিনি জানিবলৈ দিছে, আৰু যিহেতু আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো গোটেই আমাৰ যিসকল ৰাজনীতিবিদ আছে বা যিসকল ৰাজনীতি দল আছে সেইখিনিক আমি অসমৰ মুখ্য সমস্যা হিচাপে তেখেতসকলৰ লগত উপস্থাপন কৰিব পাৰিব লাগিব বা আমি আন্দোলন কৰি দেখুৱাব লাগিব, তেতিয়াহ'লে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো সমাধানৰ পথ হ'ব, আৰু সেয়ে আমাৰ যিখিনি টিউটৰ শিক্ষকসকলৰ সাধাৰণ সভা অহা 12 নৱেম্বৰ তাৰিখে
অনুষ্ঠিত কৰাৰ কথা ইয়াত কৈছে। এয়া আমাৰ টিউটৰ শিক্ষকসকলে সেইখিনি সভাত অংশগ্ৰহণ কৰি আপোনালোকৰ যিখিনি সমস্যা আছে বা যিখিনি আপোনালোকে চেণ্ট্ৰেল কমিটিৰ পৰা জানিব বিচাৰে সেইখিনি জানিব পাৰিব আৰু সেই প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে সেইখিনি সভাত উপস্থিত থাকিব লাগিব আৰু তেখেতসকলে নিশ্চয়কৈ সময়ত আমাৰ 12 নৱেম্বৰ তাৰিখে সেইখিনি মিটিং ক'ত হ'ব বা স্থান ক'ত হ'ব আৰু কেতিয়া হ'ব কোনটো সময়ত উপস্থিত থাকিব লাগিব হয়তো তেখেতসকলে সেইখিনি দিন তাৰিখ নিৰ্দিষ্ট কৰি আপোনালোকক জনাব। হয়তো তেখেতসকলে আনুমানিকভাৱে 12 নৱেম্বৰ বুলি ইয়াত উল্লেখ কৰিছে আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে নিশ্চয়কৈ গম পালে আমাৰ প্ৰতিটো গ্ৰুপতেই আমাৰ যিমানবিলাক টিউটৰ গ্ৰুপ আছে তাতে আলোচনা হৈ আছে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি কেতিয়া সমাধান হ'ব বা চেণ্ট্ৰেল কমিটিয়ে কি কৰি আছে বা চেণ্ট্ৰেল কমিটি এতিয়ালৈকে কিয় মাননীয় মুখ্যমন্ত্ৰীক লগ ধৰিব পৰা নাই, তেখেতসকলৰ দাবীবিলাক বেছি, তেখেতসকলে দীঘলীয়াভাৱে কিছুমান বস্তু জাপি দি দাবী জনাইছে বা প্ৰস্তাৱ গ্ৰহণ কৰিছে, সেইবাবে সেইখিনি দাবী এতিয়ালৈকে অসম চৰকাৰে মানি নলৈ বা অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীয়ে লগ নিদিয়ে বুলি বিভিন্ন গ্ৰুপত বিভিন্ন ধৰণে সমালোচনা কৰি আছে আৰু সেই প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক মই অনুৰোধ কৰিম আপোনালোকে নিশ্চয়কৈ এইটো সমালোচনা কৰিব লাগিব যিহেতু আমাৰ চেণ্ট্ৰেল কমিটিয়ে যদি সময়ত যদি আপোনালোকক বাৰ্থা নিদিয়ে সেয়া চেণ্ট্ৰেল কমিটিও নিশ্চয়কৈ সেইখিনি ভাবি তেখেতসকলৰ যিখিনি বাৰ্থা পায় সেইখিনি গ্ৰুপবিলাকত শ্বেয়াৰ কৰি যাব লাগে। তেতিয়াহ'লে নিশ্চয়কৈ আমাৰ চেণ্ট্ৰেল কমিটি যেন লাগি আছে সেইখিনি কথা স্পষ্টকৈ আমাৰ টিউটৰ ছাৰ বাইদেউসকলে গম পাব আৰু যিহেতু আমাৰ শ্বেখ আব্দুল্লা ছাৰে সেইখিনি জানিবলৈ দিছে তেখেতসকলক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ প্ৰচেষ্টাত আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো যেন অতি সোনকালে সমাধান হওক আৰু ইয়াৰ আজিৰ কবটো ইমানতে শেষ কৰিলোঁ। প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক অহা 12 নৱেম্বৰ তাৰিখ যদি সাধাৰণ সভা অনুষ্ঠিত হয় তেনেহ'লে প্ৰতিজন টিউটৰ ছাৰ বাইদেউলৈ সেই সভাত অংশগ্ৰহণ কৰি আপোনালোকৰ সমস্যাখিনি বা চেণ্ট্ৰেল কমিটিৰ পৰা যিখিনি জানিব বিচাৰে সেইখিনি নিশ্চয়কৈ আপোনালোকে জানিব পাৰিব আৰু নিশ্চয়কৈ প্ৰতিজন টিউটৰ ছাৰ বাইদেউলৈ সেইখিনি খবৰ পাই শ্বেয়াৰ কৰি দিব। নমস্কাৰ, জয় আকৌ।